শোণিতপুৰৰ চেঙেলিমাৰীত ভুৱা চিকিৎসক আটক হৈছে। ধৃত ভুৱা চিকিৎসকজন জিতেন্দ্ৰ বসুমতাৰী। এখন ফাৰ্মাচীত চিকিৎসাৰ নামত তেওঁলোকে পাতিছিল বেহা, অবৈধ চিকিৎসালয় খুলি চলাইছিল চিকিৎসা, দহখন বিচনাযুক্ত হস্পিটেল খুলিছিল ভুৱা চিকিৎসকজনে। চক্ৰ বিষয়াৰ উপস্থিতিত আৰক্ষী অভিযান চলাই চাৰিদুৱাৰ আৰক্ষীয়ে চিল কৰে অবৈধ চিকিৎসালয়খন। শোণিতপুৰৰ খবৰ আমি জনাইছোঁ, চেঙেলিমাৰীত ভুৱা চিকিৎসক আটক হৈছে। ধৃত ভুৱা চিকিৎসকজন জিতেন্দ্ৰ বসুমতাৰী। এখন ফাৰ্মাচীত চিকিৎসাৰ নামত তেওঁলোকে বেহা পাতিছিল, অবৈধ চিকিৎসালয় খুলি চলাইছিল চিকিৎসা, দহখন বিচনাযুক্ত হস্পিটেল খুলিছিল ভুৱা চিকিৎসকজনে। ঘটনাটো মানে আমি কালি এটা খবৰ পালোঁ যে ইয়াতে চেঙেলিমাৰী আমাৰ চাৰিদুৱাৰ ৰাজচক্ৰৰ আণ্ডাৰত চেঙেলিমাৰীত এনেকৈ ব্যক্তি এজনে এনেকৈ নিজাববীয়াকৈ এখন মানে সৰু সুৰা হস্পিটেল বুলিয়ে ক'ব লাগিব, হস্পিটেল এখন খুলি পিনে চিকিৎসা প্ৰদান কৰি আছে। আমি সেই তথ্য গম পাই পিনে আজি ৰাতিপুৱা আমি আৰক্ষী আৰু চিকিৎসা আমাৰ বিভাগৰ যিখিনি বিষয়াবাবে আছে আমি সকলো আহিলোঁ। আহি পিনে ইয়াত দেখিলোঁ যে তেওঁলোকৰ মানে মানুহজন জিতেন্দ্ৰ বসুমতাৰী, তেওঁৰ হাতত কোনো সঠিক মানে নথি পত্ৰ নাই। নথি পত্ৰ নোহোৱাকৈ তেওঁ এনেকৈ নিজাববীয়াকৈ এইখিনি কাম কৰি আছে গাঁৱত, গাঁৱৰ এৰিয়াত। এতিয়া তদন্ত হ'ব, তদন্তৰ পিছত আমি যি কৰিব লাগে সেইখিনি কৰা। আচলতে ভুৱা হাতে এতিয়ালৈকেতো আমি সিমানখিনিয়ে গম পাইছোঁ।